তো আপোনালোকে তো গমে পাই ইয়াৰে আগৰ ভিডিঅ'টোত আপোনালোকক মানে কি বিন্দাছহঁতৰ গাঁৱত গৈ কিনে ধুনীয়াকৈ আমি পইচা উঠাইছিলোঁ, উঠাই কিনে ধুনীয়াকৈ আপোনালোকক গোটেইখিনি হিচাপ দিছিলোঁ। আৰু আজি আছে আমাৰ অংকুৰ ভাই, তাৰপিছত বিন্দাছ আহি আছে। আজি আমি তাৰমানে কি কঠল মূৰা, তাৰপিছত আপোনাৰ এইফালে খপা, তাৰপিছত হাৰি ভাঙা মাখি বা তো এইটো চাইডে আমি আজি পইচা উঠাব চেষ্টা কৰিম। তো অংকুৰ ভাই যোৱাকালি নাছিল, বিশেষ এটা অসুবিধাৰ কাৰণে এইবাগে আহা ছাৰ। তো ধুনীয়াকৈ এতিয়া আমি পইচা উঠাম, কি হয় কি নহয় সকলো দিম নাকি, কি ক'ব ছাৰ? কি ক'ব মানে বৰ্তমানতো লাখ লাখ মানে কিমান টকা, কৰৰ কৰৰ টকা, কাৰোবাৰ সপোনৰ বাইকখন, কাৰোবাৰ কিবা সপোনৰ ঘৰখন চব ধ্বংস হৈ গ'ল। সেইকাৰণে আমাৰ তৰফৰ পৰা বা ৰাইজৰ তৰফৰ পৰা কিবা এটা উঠাই কিনে আমিও দিব লাগে, যিহেতু গোটেই ইউটিউবাৰে সহায় কৰিছে, আমিও অলপ চাই কিনে কিবা এটা দিব লাগে। তো এইটোৱে কথা যে কিমান কি হৈ গ'ল। আজি মই ভিডিঅ' চাই আছিলোঁ এটা, যে সিহঁতে তাৰমানে কি দিব গৈছে বস্তু, কিন্তু মানে কেনেকুৱা হয় মানে ৰাস্তাতে ৰাখি থৈ দিয়ে। এই ইয়াতে আমি পানাই অমুকে নাই, তাৰমানে কি হয় মানে পোৱা মানুহবিলাকে আৰু জেগাতে ৰাখি থৈ দিয়ে, কিন্তু যিসকলে পোৱা নাই আজিলৈকে পোৱাই নাই। কিছুমান এনেকুৱা ঠাই আছে ভিতৰুৱা ঠাই, যি ঠাইত এতিয়ালৈকে বান সাহাৰ্য পোৱা নাই, যদি পাইছেও যদি বহুতখিনি বেছি কম। আমি এটা কথা ভাবিলোঁ, মানে আমি বিন্দাছ আৰু মই কথা পাতিলোঁ, বাকী আমি এইকেইটা গোটেইকেইটাই মিলি কিনে কথা পাতিলোঁ, যদি আমাৰ তাৰমানে আমি ভবামতে যদি পইচাখিনি যদি নাপাওঁ, কাৰণ 10-15 হাজাৰ টকা লৈ গৈ কিনে তাতে বস্তু দিয়া মানে একো হ'ব নাই। সেইকাৰণে আমি ভাবিছোঁ যে কি যদি আমাৰ লগত যদি কম পইচা যদি থাকে, তেনেহ'লে যিহেতুকে গৰিমা বৌহঁতে মানে দি আছে, যিহেতুকে জুবিনদাৰ আদৰ্শ আমি পালন কৰি আছোঁ, সেইকাৰণে গৰিমা বৌক এই পইচাখিনি দিম বুলি ভাবিছোঁ। আপোনালোকে ক'বচোন কেনেকুৱা হয়, কমেণ্ট কৰি কিনে ক'ব হয় কি নহয়। তাৰমানে এটা কথা, যোৱাকালি তাৰমানে আমি কাৰ্টুনত পইচা লৈছিলোঁ, মানে খুচৰা পইচাও কিবাও। সেইকাৰণে এতিয়া আমি ভাবিছোঁ যে কি টেমা এটা আমি বিচাৰিব লাগে গৈ কিনে, মানে টেমাত যদি খুচুৰা পইচাখিনি যদি লওঁ, তেনেহ'লে পৰাও চান্স নাথাকে, একো এটা প্ৰব্লেম নহয়। তো সেইকাৰণে গৈ কিনে চাওঁ কি কৰিব পাৰোঁ। কি কবি আৰু উপায়তো নাই, মোবাইল চোবাইল চুইচ অফ কৰি দিলা, ইয়াৰ মোবাইলটোৰ কিবা অলপ প্ৰব্লেম চলি আছে। তো বলক এতিয়া আমি গৈ থাকোঁ, ৰাজহঁতো আহি আছে, সিহঁতে চামতা পাইছে। তো এতিয়া আমি প্ৰথম হাৰি ভাঙালৈকে যাম, হাৰি ভাঙাৰ পিছত বাকী এইখিনি মাখি বাহা এনেকৈ মুঠতে গোটেইখিনি আমি কাভাৰ কৰিব চেষ্টা কৰিম। তো বলক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ৱেলকাম টু মাই ইউটিউব চেনেল চিকে ট্ৰেভেল। তো বলক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আমি হাৰি ভাঙা পালোঁ, আৰু এইফালে আমাৰ ৰাজভাইতো আহিল ধুনীয়াকৈ। আজি আমাৰ দুটা ছিষ্টেম কৰিছোঁ, এইফালে এইটোও কৰিছোঁ, মানে টেমাত খুচৰা পইচা আৰু এতে হ'ব নোট পইচা থাকিব, কিন্তু তথাপিতো মানে খুচৰা খানিৰ কাৰণে স্পেচিয়েলি উঠাই আছোঁ এখনৰ পিছত এখন। ইয়াতে তাৰমানে এনেকৈ পইচা উঠোৱা নাই, এতিয়া তেল ডিপু এটাত আছোঁ, ইয়াতে উঠাই কিনে যাওঁ আৰু সেইফালে আগলৈকে। আমাৰ পচা আলু তাৰমানে ওলফে লাচিত। তো ইয়াৰ দোকানত দিছোঁ। ছাৰ কি দিয়ে দিয়ক আপুনি? বেছি দে, 50 ছেকেণ্ড দিবা পালি হুই দিছোঁ যি। ইয়াতে কি উঠাইছে নেকি পইচা? মানে যোৱাকালি কোনোবা আহিছিল, আহিছে, সেইকাৰণেতো চবে কৈ আছে দিছোঁ দিছোঁ দিছোঁ। য়েছ, কিন্তু নহ'ল আৰু। বাকী ভাল ছাৰ? আমিও কৰি আছোঁ। য়েছ, ইয়াৰ দোকান এখন আহিব আপোনালোকেও হাৰি ভাঙাত, এই ষ্টেট বেংক পাৰ হৈ কিনে পাব এইখিনি জেগাত। আহিব প্ৰমোশ্যন মাৰি দিম। ফুল কথা ক'লা তুমি, কিয় আগতে আছিলতো ষ্টেট বেংক এটা কিবা হয় নেকি? গাঁৱলীয়া বেংক হৈ দিয়ে কিবা এটা, মানে কি চিষ্টেমত দিছে ছাৰ? অঁ, আই লাভ জুবিন, ভাল লাগছে। য়েছ, আৰু এনেকৈ আমি এনেকৈ পইচা তুলি থাকোঁতে এজন দাদাই কি মুখখন দেখুৱাই, আচ্ছা আচ্ছা আচ্ছা। তো একজন দাদাই আমাক চাহ খোৱালে, বিন্দাছৰ চিনাকি। য়েছ, মানে বিন্দাছ ছাৰ আলহী হয়, চিম্পুল কথা, বৰিং ক'ব। ছাৰ ঠিকে আছে না একদম? তো এইফালে দাদা, ইয়াতে দাদা কোনো অহা নাই না? অহা নাই। আমি সেনেকৈ বৰ্তমান চিকে ভাইৰ মোবাইলত আছোঁ, কাৰণ মানে গোটেই কথাই তুলি আছোঁ। মানে অলপ সময়ত নহয়, আপোনাৰ বহুত বেছি সময় লাগে, মানে সেই কৰিব লাগে না। এতিয়া বলক সেইখিনি মাখি বাহাত আছোঁ আমি। এখনত পইচা উঠোৱা শেষ হ'ব আৰু অলপমান আছে। তো এইফালে এটা এটা কৰি এতিয়া আমি ক'ত যাম বিন্দাছ, যদি পাৰোঁ আমি তাতে জোনটা ৰখি আছে। তাকেতো নাপাওঁ।
পুৰা কাম কৰি আছিল তাৰপিছত মাতি নিকিনে আৰু আমাক দিলে মানে এয়ে হৈছে মানৱতা এতিয়া আমি ইয়াতে আমাৰ পইচা উঠোৱা হৈ গ'ল বহুতখিনি বেছি ভাল ৰেছপন্স পালোঁ তাৰে মাজত কিছুমানৰ পৰা মানে কিছুমান কথা শুনিলোঁ শুনি কিনে বেয়াও লাগিল মানে এজন দাদাই কৈ আছিল যে সিহঁতৰ কিবা পঞ্চায়তৰ ফালৰ পৰা কিবা টাৰ্গেট দিছে বোলে আৰে ভাই বানপানীৰ ক্ষেত্ৰত এনেকুৱা ধৰণৰ কোনো টাৰ্গেট নাই যে 10,000 টাকা উঠাই দিব লাগিব 20,000 টাকা উঠাই দিব লাগিব বিহুৰ চান্দা তুলি নাই যে 40,000 লাগিব মানে এইটো কৰিব নালাগে মানে তুমি যি পাৰা দিবি তোমাৰ পঞ্চায়তখনৰ পৰা সেনেকে কওঁ কিন্তু টাৰ্গেট ধৰি দিয়া এইটো কথা নহয় এতিয়া আমি অসীমতৰ মানে কঁঠালমূৰালৈ গৈ আছোঁ তাত যিখিনি পাৰোঁ উঠাই কিনে ঘৰত যাব লাগিব তেনেকৈ আমাৰ মাখি বাহখনত গোটেইখিনি পইচা উঠোৱা হৈ গ'ল এতিয়া আমি তাৰমানে গৈ আছোঁ অসীমতৰ মানে সেইখিনিত আহি কিনে কাউৰে আহি বুলি কয় কিন্তু কঁঠালমূৰা চকত আমি পইচা উঠাম এতিয়া আমি পটাপট গাড়ী লওঁ আৰু যাব লাগে জোনদাকো ফোন কৰিব লাগে এই এখিনি আউগে যাব তেল নাই বুলি কি ক'ম আৰু এটা মানুহ আছে না নাই এতিয়া তো এতিয়া আমাক এখিনি অসীম আৰু জোনদাই সহায় কৰিব তো বলা বৈয়াম মানে খুচৰা পইচাৰ কাৰণে কিন্তু নাই কিজানি আমি সিভাগে যাওঁ তেওঁক মালিক আহিব ল'লোঁ লৈ কিনে আমি আৰু এইফালে যাব লাগিব স্কেম হৈ আছে বহুতখিনি কিছুমান স্কেম হৈ আছে আৰু সেই কৰোঁতে দাদা আমি নিজে আগেছি আমি কোনো ছ'চিয়েল মিডিয়াতে বনাই কাৰণ আমি ছ'চিয়েল মিডিয়াত ভিডিঅ' কৰি দিম সেই ভিডিঅ'ত কোনোবা বেলেগে স্কেনাৰ লগাই কিনে ক'ৰবাত যাব পইচাটো তো আমি সেইটোও কৰা নাই নিজে যাবা নিজে যাই দি লোৱাৰ কাৰণে না ঠিক আছে আহিছোঁ দাদা অঁ ঠিক আছে দাদা আহিছোঁ এইখিনি ঠাইৰ মানুহখিনিৰ মানে যিটো সেই বহুতখিনি বেছি ভাল লাগিছে বহুতখিনি বেছি ভাল লাগছে জন্দা বহুতখিনি বেছি ধন্যবাদ এখিনি আমাক হেল্প কৰি দিয়াৰ কাৰণে একো নাই আৰু হেল্প কৰা তাত মেইন মানুহ হৈছে জন্দা আৰু অসীম এওঁ ভালকৈ চিনি পাই জেগাগিলাখান ক'ত গেলি আমাৰ কি হ'ব সেইকাৰণে আমি এওঁ দুটাক লৈছোঁ ইয়াতে আমি জেগাই জেগাই মানুহ ল'ব লাগিব নহ'লে য়েছ আমি যাব লাগিব যাই কিনে ধুনীয়াকৈ দি আহিম ধুনীয়াকৈ ইয়াতে এনেকৈ জন্দাহঁতে হেল্প কৰি দি আছে বহুতখিনি বেছি ভাল লাগি আছে আৰু ক'ত কয় কি আমাৰ তাৰমানে ইয়াতে বহুতখিনি বেছি দেৰি হৈ গ'ল আমাৰ জন্দা মানুহটো বহুত ফূৰ্তি হ'লা যাম এই 2 দিনৰ ভিতৰত যাব লাগিব আমি যিমান সোনকালে পাৰোঁ যাব লাগে কাৰণ আজি যদি আমি ধাক কৰোঁ টাউনো আমাক কৰিব লাগিব না সেই যিটো বান্ধনটো ৰাখিব লাগে এনে অসমীয়াৰ অৱস্থা নাই 50 মজা ভাল চাপৰ্ট পাইছে বোলে ফোন কৰিছে কঁঠালমূৰা সঁচা বহুতখিনি বেছি ভাল চাপৰ্ট পাইছে এই দাদাই কিবা দিব এই দাদাই কিবা দিব দাদাই কিবা দিব মোৰ ভাইটি বহুতখিনি বেছি ভাল লাগছে বঢ়িয়া একদম ভাল লাগছে বঢ়িয়া আমি গৈ আছোঁ তেতিয়া চিনাকি ষ্টৰত আছিল নেকি অঁ চিনাকি ষ্টৰত ইছ্যু লাগিছে মানে দোকানখন নামে চিনাকি ষ্টৰ নেকি অঁ য়েছ চিনাকি ষ্টৰ ভাল লাগছে না নামটো মজা জন্দা বহুতখিনি বেছি ধন্যবাদ দোকানতো চিনাকি ষ্টৰ নাম আৰু দোকানৰ ভাল দোকান বঢ়িয়া আমাৰ বেছি নহয় 1 কিলোমিটাৰ যাব পাৰো তো এটা কথা কওঁ আমি সেইত গ'লোঁ হাৰিভাঙাত গ'লোঁ তাৰপিছত ইয়াতে আমি কি আছিল মাখিবাহাত গ'লোঁ মানে কঁঠালমূৰাৰ মানুহখিনি যিটো ছাপোৰ্ট পাইছোঁ বা যিখিনি মাখিবাহ বা এই কঁঠালমূৰা ছাপোৰ্ট পাইছোঁ বহুতখিনি বেছি ভাল লাগছে আৰু জন্দাই এটা কথা আমি মই এই কথাটো মই মানে কাটো অভাৰটেক কৰি মই এটা কথা চাওঁ ইয়াত মাখিবাহা কঁঠালমূৰা হাৰিভাঙা বোলে কথা নাই চাওঁ এতিয়া বস্তুটো এনেকি বানপানীৰ কোনোবাই যে 1 টাকা দিছে আমি ল'ব লাগিব মানুহখিনি বহুত বেয়া চিটুৱেশ্যনত আছে নহয় কি জানো মই কিহৰ কাৰণে ক'লো হেৰিত এই কিছুমানে কেনেহেন কথা কৈ আছে যে আমাক ইমান টাৰ্গেট দিছে তুমি সিহঁতে পইচা উঠাব আহিছ এনেহেন কথা ভাল নালাগে মাখি ভাত কি কৈছি কোনোবা গাঁও পঞ্চায়তৰ পৰা বোলে তাহাঁতক টাৰ্গেট দিছে কিবা এটা সেই টাৰ্গেটটো তাতে ফিল আপ কৰিব লাগিব তুমি বানপীড়িত ৰাইজক আমি কি টাৰ্গেট দিম আমাৰ এটা টাৰ্গেট বিহু পূজা পতা নাই না আজি কোনোবা এইটো বহীত তুমি 5,000 টাকা উঠাই দিব লাগিব কি মামা বুজি নাপালো সঁচাই কঁঠালমূৰাৰ মানুহৰ বহুত ভাল চাপৰ্ট পাইছোঁ ভাল লাগছে কঁঠালমূৰা এখন সৰু গাঁও ক'বা গেলি তো কঁঠালমূৰা ইমান বেছি মানে ধনী মানুহ হয়তো নাই তো সেই হিচাপে আমি বহুত চাপৰ্ট পাইছোঁ সঁচাকৈ যাব গোটেই খালি ভিডিঅ'ত পাব যি দিয়ে 1 টাকা দিলেও আপনার মতে দি দিবা
ঠিক আছে দিয়ক দাদা ভাল লাগিল কি আহিবলো অখিন এইফালে আমি আহি গৈছোঁ পোখৰা আৰু দাদাৰ দোকানত আহিলো এতিয়া দাদা আমি বানপানীৰ কাৰণে সাহায্য তুলি আছো কি পাৰে আপুনি আজিৰ কাৰণে আমাৰ এইটো লাষ্ট দোকান হ'ব আমাৰ এইখনতে শেষ আৰু তো এইফালে দাদাই কিবা এটা দিলে আৰু আমিও যাওঁ আৰু তাৰমানে আপুনি ইয়াৰ লাষ্ট আছিল দাদা তো এতিয়া আমাৰ ইয়াতে গোটেইখিনি হৈ গ'ল আজি পইচা উঠোৱা এতিয়া আমাৰ মেইন কাম হৈছে পইচাখিনি হিচাপ কৰা আজি আচলতে আমাৰ কিমানখিনি উঠিল কি উঠিল এতিয়া জোনদাহঁতৰ ঘৰত যাম গৈ কিনে হিচাপখিনি কৰি আপোনালোকক টোটেল এমাউণ্টটো কৈ ভিডিঅ'টো শেষ কৰি আছোঁ আৰু নেক্সট আৰু ক'ত যাব লাগে আপোনালোকে কমেণ্ট কৰি কিনে কওক য'ত পইচা উঠোৱা নাই তাত গৈ কিনে হ'ব নহ'লে কোনোবাই আগতে উঠাব কিবা হ'ব এনেকুৱা আপোনালোকৰ মাজত যদি ভাবি আছে এতিয়াও কোনোবাই দিম তো কিবা ৰাখি আছে আপোনালোকে দি দিব পাৰে য়েছ আমি হিচাপ চিচাপখিনি কৰোঁ কৰি কিনে যাওঁ জয় জুবিন দা বঢ়িয়া তো এইফালে আমাৰ ইয়াতে পইচাখিনি আছে এতিয়া উলিয়াব লাগে আৰু হিচাপখিনি কৰিব লাগে আৰু এইফালে আমাৰ এইখিনি হৈছে কালেকশ্যন তো এতিয়া আমি গোটেইখিনি হিচাপ কৰোঁ কৰি কিনে আমি গোটেইকেইটাই হিচাপটো দি আছোঁ কেইটকা হ'ল কি হ'ল এনেকৈ আপোনালোকক এইখিনি হিচাপ দিলোঁ বাকী অসীমক বহুতখিনি বেছি ধন্যবাদ অংকুৰ আহিল তাৰপিছত জোনদা কি ক'বা জোনদা একদম বঢ়িয়া লাগছে বিৰাট ভাল লাগছে আৰু আমাৰ এই যিটো চেষ্টা জুবিন দা আমাৰ পাছত আছে জুবিন দাৰ এই আদৰ্শটো দি আমি আগবাঢ়িম সেয়ে আৰু কথাটো বাকী ভাই আহিল বহুতখিনি বেছি ভাল লাগিল কালি আৰু লগ পাম নিশ্চয় বিন্দাস ভাই কি ক'বা লাষ্টত শেষত অলপমান কৈ কিনে সামৰণি কৰা মইতো সদায় কাৰণে আছোঁ প্ৰথম অৱস্থাত মই যিটো মানে ভাবিছিলোঁ যে আমি কৰিম আৰু মানুহৰ বাবে তো শেষত আমি এই জোনদা আমাৰ নয়ন অংকুৰ চিকে যিমানখিনি মানুহৰ পৰা ছাপোৰ্ট পালোঁ গোটেই তো আমাৰ মানে গোটেইখিনি হিচাপ হৈ গ'ল এইফালে হৈছে এইখিনি পইচা গোটেইখিনি পইচা হিচাপ মিলাই কিনে আমি পালোঁ আজি টোটেল যোৱাকালিত কৰি আজি অকণমান বেছি আছে মানে আমাৰ যোৱাকালিত আছিল 4,120 টকা অফলাইন আৰু 1,300 টকা আছিল অনলাইন আৰু আজিৰ অনলাইন হৈছে 170 টকা আৰু কেছ হৈছে 6,717 টকা টোটেল এইখিনি মিলাই কিনে হয় 12,137 টকা এইখিনি হৈছে আমাৰ আজিৰ আপডেট গোটেই আপডেট পাই থাকিব কিমান পইচা হ'ল কি হ'ল গোটেইখিনি আপডেট আপোনালোকক দি থাকিম প্ৰথম অৱস্থাত মই কৈছিলোঁ গোটেইকেইটাক মই ভাবা নাছিলোঁ যে আপোনাৰ গোটেইকেইটাত ইমান ছাপোৰ্ট পাম মানে হাৰে আহিব যে য়েছ বহুতখিনি বেছি ভাল লাগিল তো আমি কালি ক'ত যাম কালি আমি এতিয়াকলি ভাবা নাই অহাকালি ৰাতিপুৱা প্লেন কৰি আমি ক'ৰবাত যাম আৰু য়েছ ঠিক আছে এইটো ভিডিঅ' এইখিনিতে ৰাখিছোঁ আপোনালোকে যদি কিবা সহায় কৰিব বিচাৰে লাষ্টত কিউআৰখন আহি আছে দিব পাৰে দিয়ক বাই বাই